নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল। আহাচোন আজি আমি নো মেন আ ফৰেইন কবিতাটোৰ ভাঙনিটো চাই লওঁ। নো মেন আ ফৰেইন, কোনো মানুহেই বিদেশী নহয়। এটি সুন্দৰ কবিতা জেমছ কাৰ্কাপে লিখিছে। তেওঁ ইয়াত এজন নাগৰিকক, যিকোনো এখন দেশৰ বা যিকোনো এখন ঠাইৰ নাগৰিকক তেওঁ বিশ্বৰ নাগৰিক হিচাপে ইয়াত প্ৰতিপন্ন কৰিবৰ কাৰণে বা প্ৰতিষ্ঠা কৰিব লাগে সেই বিষয়ে তেওঁ কবিতাটোৰ জৰিয়তে মত পোষণ কৰিছে। Have you ever thought of some people as strange? তুমি কেতিয়াবা কোনোবা লোকক অচিনাকি মানুহ বা বাহিৰৰ মানুহ হিচাপে চিনি পাইছা নেকি? Or other countries as foreign? বা তুমি বেলেগ দেশক বিদেশ বুলি কৈছা নেকি? We have many ways of thinking of other people as different from us, as them. আমি আনৰ সৈতে নিজকে পাৰ্থক্য আমি বিভিন্ন ধৰণে উলিয়াব পাৰোঁ। They may belong to a different country. কোনোবা হয়তো বেলেগ দেশৰ হ'ব পাৰে। Or speak a different language. আৰু তেওঁলোকৰ মুখৰ ভাষা বেলেগ হ'ব পাৰে। In this poem, এই কবিতাটোত, however, the poet reminds us of the many ways in which we are all the same, for we are all human. এই কবিতাটোত কবিয়ে কি কৰিব বিচাৰিছে, আমাক মনত পেলাই দিব খুজিছে যে আমি সকলোৱে মানুহ আৰু আমাৰ মাজত পাৰ্থক্য যিমানে নাথাকক কিয়, we are all same. Remember, no men are strange, no country is foreign. মনত ৰাখিবা, কোনো মানুহেই অচিনাকি নহয়, কোনো দেশেই বিদেশ নহয়। Beneath all uniforms, আমি যিয়ে কাপোৰ নিপিন্ধো কিয়, a single body breathes, আমি সকলোৱে উশাহ নিশাহ লওঁ। Like ours, the land our brothers walk upon, আমি যেনেকৈ খোজকাঢ়োঁ অন্য লোকেও এই পৃথিৱীৰ ওপৰতে খোজকাঢ়ে। Is earth like this? এই পৃথিৱীখন সকলোতে একেই, সকলোৰে বাবে এখনেই পৃথিৱী। In which we all shall lie, আৰু এইখন পৃথিৱীতে আমি এদিন শয্যাশায়ী বা মৃত্যুবৰণো কৰিব লাগিব। They too a way of sun and air and water, তেওঁলোকেও আমাৰ দৰে সূৰ্যটোক দেখা পায়, বতাহখিনি পায় আৰু পানীও পায়। Are fed by peaceful harvest, সকলোৱে পৃথিৱীৰ ওপৰতে খেতি কৰি খায়। By war's long winter stopped, সকলোৱে ইয়াত সংগ্ৰাম কৰিব লগা হয়। শীতৰ সৈতে সংগ্ৰাম, যুদ্ধৰ সৈতে যুদ্ধ বা জীৱন যুদ্ধ সকলোৱে কৰিব লগা হয়। Their hands are ours, and in their lines we read, a labor not different from our own. তেওঁলোকৰ হাত দুখনৰ দৰে আমাৰো হাত দুখন আছে, আমিও আমাৰ ধৰণে পৰিশ্ৰম কৰোঁ, তেওঁলোকেও কৰে। তেওঁলোকে যি ধৰণে পৰিশ্ৰম কৰে বা তেওঁলোকৰ শ্ৰমখিনি আমাৰ শ্ৰমৰ সৈতে একো পাৰ্থক্য নাই। Remember, they have eyes like ours that wake, আমি যেনেকৈ শুই সাৰ পাওঁ, চকু দুজুৰি মেলোঁ, তেনেকৈ তেওঁলোকেও সাৰ পাই চকু মেলে। Or sleep, শুৱে, and strength that can be won by love, আৰু তেওঁলোকো সেই মৰম চেনেহৰ মাজেৰে, মৰমৰ শক্তিৰে সকলোকে জীপাল কৰি ৰাখে। In every land is common life, আৰু সকলো মাটিৰ ওপৰতে এক স্বাভাৱিক জীৱন চলি থাকে। That all can recognize and understand, সকলোৱে আমি তাক চিনি পাওঁ আৰু বুজি পাওঁ। Let us remember, আহাচোন মনত পেলাওঁ, whenever we are told, যেতিয়া আমাক কোৱা হয়, to hate our brothers, ইজনে আনজনক হিংসা কৰিবলৈ বা বেয়া পাবলৈ, it is ourselves that we shall dispose, আমি আনক নহয়, আমি নিজে বাজেয়াপ্ত কৰোঁ বা বিশৃংখল কৰোঁ। Betray, ঘৃণা, হিংসা, বিশ্বাসঘাতকতা, condemn, আনক বেয়াকৈ গৰিহণা দিওঁ, তেতিয়া আচলতে আমি নিজকে গৰিহণা দিওঁ। Remember, we who take arms against each other, আমি ইজনে আনজনৰ বিৰুদ্ধে যেতিয়া হাথিয়াৰ বা বন্দুক বাৰুদ তুলি লওঁ, আমি আচলতে আমি নিজে হানি কৰোঁ। It is the human earth that we defile, এইখনে সেইখন পৃথিৱী, মানুহৰ পৃথিৱী, যিখন আমি নিজেই প্ৰদূষিত কৰিছোঁ। Our hells of fire and dust outrage the innocence of air that is everywhere our own. Remember, no men are foreign, and no country is strange. এইখনে এখন পৃথিৱী, যিখন আমি বিশৃংখল কৰি পেলাইছোঁ আমাৰ খঙৰ ভমকত, আৰু আমি
যি ধৰণৰ আমি খং বা প্ৰতিশোধৰ আমি ভাৱ লওঁ, আমি আচলতে আমাৰ বতাহ পানী সকলোবিলাক আমাৰ নিজৰ বস্তুখিনিকে আমি কি কৰিছোঁ, কলুষিত কৰিছোঁ। ৰিমেম্বাৰ, ন' মেন আৰ ফৰেইন এণ্ড ন' কাণ্ট্ৰি ইজ ষ্ট্ৰেঞ্জ। সেয়ে মনত ৰাখিবা, কোনো দেশেই বিদেশ নহয়, কোনো মানুহেই অচিনাকি নহয়। সকলোৱে এইখন পৃথিৱীৰ বাসিন্দা আৰু সকলো একেই। ৰিটেন বাই জেমছ কাকাপ। জেমছ কাকাপ এটি সুন্দৰ কবিতা লিখিছে আৰু কবিতাটো তোমালোকে নিশ্চয় বুজি পাইছা। থেংক ইউ।